পৰৱৰ্তী খবৰ। গুৱাহাটীত তিনিটা এশিঙীয়া গড় আৰু গড় তিনিটাক চাবলৈ ভৰি পৰিছে এতিয়া উৎসুক জনতাৰে। বানপানীত ঠিকনা হেৰুৱাইছিল এই তিনিটা গড়ৰ পোৱালীয়ে আৰু এতিয়া সিহঁতৰ নতুন ঠিকনা হৈ পৰিছে কাজিৰঙাৰ ঘন অৰণ্যৰ পৰিৱৰ্তে গুৱাহাটীৰ জন অৰণ্য। ৰাজ্যত গড় হত্যাযজ্ঞৰ মাজতে আহিছে সুখবৰ। চিৰিয়াখানা পালেহি বানপানী ঠিকনা হেৰুৱা গড়। নতুন আলহীক আদৰিলে ৰাজ্যিক চিৰিয়াখানাই। বালিডুবি বাগৰি আৰু শান্তি চিৰিয়াখানাৰ নতুন আলহী। চিৰিয়াখানা পৰিয়ালৰ সদস্যৰ তালিকাত নতুন সংযোজন। কাজিৰঙাৰ পৰা লৈ অনা হৈছে তিনিটাকৈ এশিঙীয়া গড়ৰ পোৱালি। অসম ৰাজ্যিক চিৰিয়াখানাৰ সদস্যৰ তালিকাত অন্তৰ্ভুক্ত হ'ল তিনিটাকৈ নতুন নাম। অসমৰ আপুৰুগীয়া সম্পদ গড় সংৰক্ষণৰ বাবে অসম ৰাজ্যিক চিৰিয়াখানাই লৈছে নতুন পদক্ষেপ। বংশবৃদ্ধিৰ বাবে লৈ অনা হৈছে অসম ৰাজ্যিক চিৰিয়াখানালৈ তিনিটাকৈ নতুন গড়। চিৰিয়াখানাখনৰ অচিনাকি পৰিৱেশত এতিয়া জিৰণি লৈছে বানপানীৰ সময়ত মাকক হেৰুৱাই কাজিৰঙাত নিথৰুৱা হোৱা গড়ৰ পোৱালি তিনিটাই। তিন ৰাইনো, এক মেল হে দো ফিমেল হে। এক মেল হে উসকা নাম হে বালিডুবি এণ্ড দো ফিমেল হে, এক কা নাম হে বাগৰি, দুসৰে কা নাম হে শান্তি। মেল কা উম্ৰ অলমষ্ট টু ইয়েৰ প্লাছ হে এণ্ড বাকী দো ফিমেলছ টুৱেণ্টি মান্থছ কে ওপৰ হে, টুৱেণ্টি মান্থছ অল্ড। 2015 আৰু 16 বৰ্ষৰ বানপানী ঠিকনা হেৰুৱাইছিল এই তিনিটা গড়ৰ পোৱালীয়ে। কাজিৰঙা অভয়াৰণ্যত বন্যপ্ৰাণী সংৰক্ষণ আৰু পুনৰ সংস্থাপন সংস্থাই উদ্ধাৰ কৰিছিল এই গড় তিনিটা। সো ই বেসিকালি 2015-16 কে জো বানপানী তা উস সময় ইসকো রেস্কিউ কিয়া গিয়া তা জব ইয়ে বহুত ছোটে বচ্চে থে তো রেস্কিউ করকে ইসকো CWRC রেস্কিউ সেন্টার মে উসকো রাখা গিয়া তা ওয়হীঁ পে পালন পোষণ কিয়া গিয়া তা। কাল রাত কো ই ইয়াহাঁ পে লেকে আয়ে, আজ সুবহে ইয়াহাঁ পে পৌঁছা হে। প্ৰায় আঢ়ৈ বছৰীয়া এই গড়ৰ পোৱালি তিনিটা বংশবৃদ্ধিৰ বাবে লৈ অনা হৈছে অসম ৰাজ্যিক চিৰিয়াখানালৈ। কেমেৰা পাৰ্চন নিপু কলিতাৰ সৈতে শোভানা চৌধুৰী, DY365।